দিয়া ভাই স্টার্ট দিয়াছেন এইটা কি হবে ক্যাট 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 কো পাই হবে ইয়ার পাই ভারতীয় কোম্পানির পর বড় এটা বহুখিনি বড়খা হেরাই গল যিমান কি জি ন বিদেশী কোম্পানির লগত কারণ অটোমেটিক গাড়ি ভারত বনুয়া কেই দিন হল আর এসা বাটা হল ফাটা যেটা দিন বেয়া হয় সারি ফল পর বেয়া হয় আর যেটা ভাল দিন হয় তেতে হানো কুকুরেও হিন্দি দেখার বাক্য আছে না হাত হতিয়া ইয়ার সঁচাকে আমার বহুত খং উঠেছে হয়তো আপনাদের ভাবিছে গুরুংটা এই রাতিপুৱাই কি বলকি আছে কেলেই নব কিম এদিন দুদিন এসপ্তাহ পোন্ধৰ দিন অপেক্ষা কৰিব পাৰি এতিয়া তৃতীয় সপ্তাহ ইমানে মেজৰ ইছ্যু থকা গাড়ী হয়নে ইমানে বেয়াকে বনায়নে মহিন্দ্ৰ কোম্পানীৰ গাড়ীবোৰ ইমানখিনি ফিচাৰ্ছ দেখাই মানুহক ঠগি আছে হয়নে নহয় কওকচোন কওক যেতিয়াই মই ফোন কৰোঁ কেতিয়াবা ফোন ৰেছপন্স কৰে আৰু কেতিয়াবা নকৰে ইঞ্জিনিয়াৰসকলে কয় যে আপোনাৰ গাড়ীৰ ইছ্যুটো অকণমান ক্ৰিটিকেল ইটছ টাইম টেকিং কেছ হয় অকণমান সময় লাগে অইন গাড়ীৰ পৰা এটা তাঁৰ খুলি পেলাই আমি আজি ষ্টাৰ্ট কৰাৰ চেষ্টা কৰিম আৰু তাঁৰ খুলি ষ্টাৰ্ট কৰিব এইটো কি ধৰণৰ কথা হ'ব পাৰে কিবা যদি বস্তু চেঞ্জ কৰিব লগা হয় তেতিয়াহ'লে হয়তো আমি গুৱাহাটী বা শিলিগুৰিৰ পৰা আনিব লাগিব আৰু তেনেকুৱা এটা বস্তু আপোনালোকে গুৱাহাটী বা শিলিগুৰিৰ পৰা আনিব লাগে নেকি না এতিয়া এইটো কোনো পেইড ছাৰ্ভিচ নহয় কাৰণে আপোনালোকে গাড়ীখন পেলাই থ'ব নেকি যেতিয়াই যাওঁ তেতিয়াই বনেটখন খোলা থাকে মই মানুহ পঠাইছোঁ অকল বনেট খোলাই থাকে এটা ইঞ্জিনিয়াৰ এটা লেপটপ লৈ পেলাই যিমানবোৰ কেছ আছে সেইবোৰত ঘূৰি ফুৰাই দেখা পাওঁ চাগে এইটোও হ'ব পাৰে অইন অইন গাড়ীবোৰ যিহেতু পেইড ছাৰ্ভিচ হয় তেওঁলোকৰ গাড়ীবোৰৰ কামবোৰ কৰে মোৰটো কিজন পেলাই থৈ দিয়ে মইতো এনেকুৱা নহয় যে মই অৰপতি নহয় যে মই এতিয়াই গাড়ীখন চেঞ্জ কৰিম কোনোবা এখন গাড়ী মই লৈ আহিম সেই ধৰণৰ হয়তো কমেণ্ট ছেকশ্যন বহুতে মোৰ ভালৰ কাৰণে কয় যে দাদা এইখন বিক্ৰী কৰি অইন এখন গাড়ী লওক কিন্তু হঠাতে আজি ছমাহ হৈছে গাড়ীখন মই বিক্ৰী কৰি অইন এখন গাড়ীটো মই ল'ব নোৱাৰোঁ কিছুমান ইউটিউবত দেখা যে কণ্টেণ্ট ক্ৰিয়েটৰবিলাকে যিধৰণে গাড়ী চেঞ্জ কৰে তেতিয়া সেয়াতো সম্পূৰ্ণ মোৰ কাৰণে অসম্ভৱ কথা ইমান সহজে ইমান সোনকালে গাড়ী এখন বিক্ৰী কৰি অইন এখন গাড়ী লোৱাৰ কাৰণে মোৰ কোনো ধনো নাই কাৰণ এইটো যদি EMI মই দি থাকোঁ তাতে মোৰ হাড় ভাঙি গৈছে গতিকে সেই ধৰণৰ চিন্তা মই নকৰোঁ এইখন গাড়ী মোক অতি সোনকালে লাগে যি মোৰ ধৈৰ্যৰ বান্ধ ছিঙি গৈছে এতিয়া গৈ আছোঁ মই হাতৰকি ছাৰ্ভিচ চেণ্টাৰত সবিশেষ তাত দেখুৱাম চ' পুনৰ মোৰ চেনেলত স্বাগতম আশা কৰোঁ আপোনালোকসকলে ভালে কুশলে আছে আৰু ভালে কুশলে থকাটো কামনা কৰিছোঁ মই ভালে কুশলে আছোঁ যদিও মনত শান্তি অকণো নাই এওঁলোকৰ জীৱনত কেৱল সুখেই হওক নালাগে বাংলো নালাগে গাড়ী না আছে সমস্যা খাওঁ বওঁ মজ কৰক অফিচ টাইমতে গাড়ীবোৰ আহে ৰেডিয়েটৰ পানী ভৰোৱাৰ সময় এতিয়াহে পালে এওঁলোকে য'তে বাঘৰ বয় ত'তে ৰাতি হয় গাড়ীখন ইয়াতে ৰাখিলোঁ কাৰণ ইণ্টাৰেষ্টিং কথা মোৰ এজন ভাই আছে তেওঁ আছিলে থাৰখনত কি প্ৰব্লেম হৈছে দেখুৱাম ভাল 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 বুলি আমি যে কওঁ আমাৰ নিজৰ সতি সন্তানকো তেতিয়া সি কাল হৈ যায়গৈ ঠিক তেনেকৈ আমাৰ দেশীয় কোম্পানীবিলাক যিহেতু আমাৰ এটা ইমোশ্যন জড়িত হৈ আছে ভাল ভাল বুলি কওঁ সেয়াই আমাৰ কাল তাৰ ভুক্তভোগী ময়ো কাৰণ হ'ব পাৰে গাড়ীৰ যান্ত্ৰিক বিজুতি ঘটিব পাৰে কিন্তু তাৰ ছাৰ্ভিচটোৱে মেইন আফটাৰ চেল ছাৰ্ভিচ যদি ভাল নহয় নহয় তেতিয়াহ'লে মানুহৰ মন বৰ ভাঙি যায় বিশ্বাসটো নাথাকা হয় আমি ইমানেই নিজৰ দেশীয় কোম্পানীবিলাক উঠাই দিছোঁ যে বিদেশী কোম্পানী সেইটো কাৰণে বেছি ভাল হৈ গৈ আছে যেনেকৈ হণ্ডা টয়োটা হিয়েণ্ডাই এইবিলাকৰ প্ৰব্লেম খুব কম কিন্তু আমাৰ যিহেতু ঘৰুৱা কোম্পানী আমি তেওঁলোকক গ্লাই দি ইমান ওপৰ উঠাই দিছোঁ ভাল ভাল বুলি কওঁ মানুহ ওচৰত লাজে কাজে ভাল বুলি কওঁ তাৰপিছত সেয়াই আমাৰ কাৰণে কাল হয় এইখিনিতো তাহালকৈ মতাইছিলে আমাৰ মৰমৰ থাৰৰ অৱস্থা চাওক দিয়া ভাই ষ্টাৰ্ট দিয়াচোন এইটো কি হ'ব খেট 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 ক'ৰ পৰা হ'ব ইয়াৰ পৰা হয় ন চলো ভাই চলতে হয় কি কৰিম আৰু এয়াই আমাৰ দেশীয় কোম্পানীবিলাকৰ ওপৰত আমাৰ ভৰসা কিমান দিনলৈকে থাকিব এয়াই প্ৰমাণ ভাল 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 সেয়া আমাৰ কাৰণে মহাকাল চ' বিশেষ কাৰণত মই ভাইৰ মুখখন দেখুৱাব নোৱাৰিম কিন্তু প্ৰব্লেমটো সুধিব পাৰিম একেলগে যিহেতু গৈ আছোঁ হাতৰকি ছাৰ্ভিচ চেণ্টাৰলৈকে চ' ভাই এই গাড়ীখন লোৱা কিমান বছৰ হ'ল ডেৰ বছৰ কিবা নহয় কিবা প্ৰব্লেম আহিছে না এইটো প্ৰথম প্ৰব্লেম আহিল খালি ডিকি এটা চাউণ্ড আহিছিলে বাকী এইবিলাকৰ ৰূপ থোপৰ কোনো প্ৰব্লেম নাছিল ৰূপৰ আৱাজ হ'ব আৰু নিচিনা এটা আৱাজ আহে
So, এইবোৰ এৰাধা কৰিব পৰা প্ৰবলেম ডিকিৰ প্ৰবলেমটো হ'ব পাৰে আৰু যেটা অফৰডিং কৰা হয় তেতিয়া নাটক কিবা এটা সাউণ্ড আহিব পাৰে কিন্তু আজি যেটো সাউণ্ড আহিছে কট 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 কৰা আওয়াজ হেইটো মানে গ্ৰহণ যোগ্য সাউণ্ড নহয় কি কাৰণে হয় ভয় লাগে কি হয় ভিতৰ যাতে কিবা এটা পার্টস লুজ হৈ আছে বা কোবাৰ হি ঘনি খাই আছে বা হি হেই জাগাত বহি পোৱা নাই মানে আমাৰ সাধাৰণ দিমাগে হেইটো ভাবে গতিকে চিন্তনীয় বিষয় গতিকে আমি দুয়ো ভাই ককা এতিয়া ওলাই গৈ আছো তাৰ লৈকে আৰু মোৰ বেজৰ প্ৰবলেমটো আপোনালোকে জানে সবিকেপ তাত গৈ দেখি আছে ৰাতিপুৱাই গালি নিদিওঁ বুলি ভাবি গালি নিদিলোঁ কিন্তু এটা ব্যস্ততাপূৰ্ণ ৰাস্তাত এনেকৈ দৰ্জা খুলি গাড়ী চলাব পাৰে নেকি ইমান হোপলেছ থাকে এই ড্ৰাইভাৰবোৰ আমাৰ ৰাস্তাত ভূটানী গাড়ী ডক্টৰপণি চাওক তাতে টয়টা কোম্পানী এইটো পুৰণি ভাৰচন না ভাইটি হয় চোৱা না চোৱা এনেই বুজা যায় যে কিমান মজবুতী গাড়ী আজিৰ এই ভিডিঅ'ত হয়তো আপোনালোকে ভাবিব পাৰে গুৰুংদাৰ ভিউজৰ কাৰণে ভিডিঅ'টো বনাইছে চাওক ফিউজৰ কাৰণে যে মই ভিডিঅ'টো বনালোঁ হয় এই 22 দিনত মই এনাদাৰ 20টা মই ভিডিঅ' বনালোঁহেঁতেন কিন্তু আজি উপায় বিহীন হয় কাৰণ নিজৰ ঘৰৰ বস্তু বাহিৰত উদঙাই দি একো লাভ নাই কেৱল মাত্ৰ হাঁহি এটাৰ পাত্ৰ হ'ব লাগিব সেইখিনি মই জানো বা অনুভৱো কৰোঁ কিন্তু কমেণ্ট ছেকশ্যনত কি লিখে জানেনে দেখুৱাইছিলে XUV 7 ডাবল লৈ পেলাই এতিয়া অকাটো ক'ত গ'ল আপোনাৰ এনেকুৱা লিখিছে লিখা লিখক 1000ৰ ভিতৰত এজনে লিখিলে মই বেয়া নাপাওঁ তে কথাটো হ'ল এনেকুৱা যে এতিয়া মই নিজৰ কথাখিনি মই কেনেকৈ লুকাই ৰাখোঁ ইমান দিন মোৰ গাড়ীখন ক'ত গ'ল কি হ'ল পুৰণি গাড়ীখনে চলাই থকাৰ পিছত মানুহৰ মনত প্ৰশ্নৰ উদ্ৰেক হ'বই সেই বিষয়ে প্ৰশ্ন সোধাটো মই বেয়া নাপাওঁ কিন্তু মোৰ নিজৰে লাজ ফিলিং হৈ আছে এতিয়া লাজ কৰি আছোঁ যে মোৰ গাড়ীখন বেমাৰী যদিও মই মানুহক বেমাৰী বুলি শ্ব' কৰা নাই কিন্তু কি কাৰণে শ্ব' কৰিম হয়তো বহুতে হয়তো ক'ব পাৰে যে হয়তো আপুনি মহিন্দ্ৰ কোম্পানীৰ পৰা নিশ্চয়কৈ স্পনচৰ আছিলেই নেকি কেতিয়াবা বহুতে স্পনচৰ কৰে মইতো এটকা মহেন্দ্ৰ কোম্পানীৰ পৰা পোৱা নাই বা মই বিচৰাও নাই সুন্দৰকৈ মই গাড়ীখনৰ বিষয়ে সুন্দৰকৈ মই ৰিভিউ দিছোঁ এটা দুটা নহয় 3-4টা ৰিভিউ দিছিলোঁ এতিয়া মোৰ লাজ লাগিছে কাৰণ তেনেকৈ ৰিভিউ দিয়াটো মোৰ কাৰণে ভুল আছিলে যি কি হওক নহওক যান্ত্ৰিক বিজুতি হোৱাটো স্বাভাৱিক কথা কিন্তু এটা কথা চাওক মানুহ পৃথিৱীৰ ভিতৰত আটাইতকৈ ক্ৰিটিকেল পাৰ্টছ থকা জীৱটোৱে হ'লে মানুহ আৰু সেই মানুহটো যেতিয়া বেমাৰ হয় তেতিয়া তেওঁ MRIৰ পৰা আদি কৰি যাৱতীয় যি যি লাগে গোটেইখিনি ডায়গনচিছ কৰাৰ পিছত সেই বেমাৰটো কি হৈছে মোটামুটি দুদিন তিনিদিনৰ ভিতৰত ডক্টৰে ক'ব পাৰে বা কিছুমানে লগে লগে কৈ দিয়ে যে এইটো আপোনাৰ হৈছে ৰিপৰ্ট চোৱাৰ লগে লগে কিন্তু গাড়ীৰকে সেই ধৰণৰ ডায়গনচিছ নহয় নেকি বা তেওঁলোকৰ তেনেকুৱা ধৰণৰ কম্পিউটাৰৰ ছেটিং কৰা গোটেইখিনি থাকে ক'ত কি লগালে তাতটো কি বেমাৰ হৈছে কম্পিউটাৰে কৈয়ে দিয়ে তেনেস্থলত এইখন গাড়ীৰ বেমাৰ আজিলৈকে ধৰিব নোৱাৰাটো মোৰ কাৰণে এটা ডাঙৰ সাধন কি কোৱা ভাই এনেকুৱা থাকিব পাৰে নেকি কিবা এটা এনেকুৱাটো নোৱাৰে অঁ ডায়গনিছ কৰি পেলাই খেষ্ট পাইছে মনে হয় জানে সিহঁতে জানে ইচ্ছা নাই আৰু সোনকালে দিব কাৰণে এয়া এয়া এইটো এটাই হ'ব পাৰে মোৰ গাড়ীখন পেলাই থৈ দিছে খালি তেওঁলোকৰ স্পেচটোৱে খাইছে এটা গাড়ী কিন্তু আজিকালি ধৰকচোন গাড়ীটো যিহেতু মহিন্দ্ৰৰ নামেই কাফি হাজাৰ হাজাৰ গাড়ী বিক্ৰী হৈছে ডেইলি আৰু হাজাৰ হাজাৰ গাড়ী ছাৰ্ভিচিঙতো আহি আছে মোৰতো যিহেতু পেইড ছাৰ্ভিচ নহয় গতিকে সেইটো অলপ ইণ্টাৰেষ্ট দিয়াটো কম হ'ব য'ৰ পৰা একোৱেই নাহে সেইটো চাগে পেলাই থৈছে মোৰ এটা অনুমান অনুভৱ হৈছে দেই কাৰণ কোনোবা এজনে নতুন থাৰ এখন তেওঁ মোৰ কমেণ্ট ছেকশ্যনত জনাইছে দাদা মোৰ আজি 11 দিন হ'ল গাড়ীখন শ্ব'ৰুমতে পৰি আছে কিনা মাত্ৰ 1.5 মাহ হৈছিল হেনো ভাবিছোঁ ক'ৰবাত কিবা এটা আছে ৰহস্য নামিবলৈ ভয় লাগে কিন্তু উপায় নাই এয়া হাতুৰকি ছাৰ্ভিচ চেণ্টাৰ আহিবলৈ ভয় লাগে যেনেকৈ আমি হস্পিটেল সোমোৱাৰ লগে লগে মনৰ এটি ভয় ভাৱ থাকে নহয় ঠিক তেনেকৈ কি ৰিজাল্ট পাম ৰোগীটো ভাল হ'লনে নাই ভাই কিমান দূৰ চলি আছে কিবা ওলাইছে না তাৰ কৰা হৈছে হা তাৰ কৰা হৈছে এইটো কাম কৰি আছে বেমাৰটো কি হৈছে কোৱাচোন বেমাৰটোতো আমাৰ এনেকুৱা লাগি আছে ৱেৰিঙৰে ৱেৰিং এনেকুৱা কিবা নাই নেকি যে পটক কৰি যে দেখুৱাব পৰা যে ৱেৰিং বেয়া হৈ আছে কিবা ডায়গনচিছ কৰিছোঁ যোনটো কৰিছোঁ এইটো আছে ৰিলে আপোনাৰ আহিছে হা ৰিলেৰ প্ৰব্লেম আহিছে ষ্টাৰ্টাৰ ৰিলে কিন্তু ষ্টাৰ্টাৰ ৰিলে চাইছোঁ চেঞ্জ চোৱাব কৰি আছে চেঞ্জ কৰি আছোঁ অঁ চল্ভ হোৱা নাই কৰিব লাগে
Mahindra official. Hey, to direct Mahindra company logo. Tell me permission delay. Permission delay. Tarkane tell me kiba na hai nikhi. Engineer na hai nikhi. Na na. Online hai. Mail through tha. Mail through tha. Mail door. Moya ta mail kuchh kuno response na aaj hi leke. Mahindra thodi dilay. Ha. Mane to kam suli hai sna. Tar number ye to logo ase. Ase ase. Progress to ase kam. তেমক যদি রিপ কো এখন গাড়ি সদায় মোর কারণে এটু চেক কই থাকা হইছিল না ভাইতে ও চেক কই থাকা হই আমার মানে জি জি করিব কইছে আমি করি আছো তে কথা কেনে বুঝি পালে কি কমারে এটা গাড়িত বহি আছে এজন কনস্ট্যান্ট সদায় বহি থাকে কি জানি না জানো ম্যানেজারৰ অকমান কথা পাতি আহো Hi, I got it. Give out a problem. It's a problem to keep a live. Is he the exotor? Is he exotor? Hey, to Lemon, I cut the car. I was going on. Asena, to the Bodley do a parazabo? Bodley do a parazabo, because I'm a Malto as Havali was in an XUV, Yeah, jitu bhai ta on is na red. Aaj jitu off is hai. Ebla on hobo lagibo neki. No, ebla off hobo lagibo. On thakle mane amar second engine to on hobo. Hello. Yaar engineer ok khujote kole je teoloke edin gari kon bonale kiba kire hobo. Edin gote din to thik thakil next din kon akou problem hol. Gotike eta gari kon e aro. মই নিজে উলাই যোৱাৰ কাৰণে অকনো ৰাস্তা পোৱা নাই চাওক মানুহৰ কিমান এটা বিশ্বাস দেখিও গাড়ীৰ কিমান গাড়ী সেল হয় কিন্তু সেই হিচাপে মহিন্দ্ৰ ৱালে খুব সস্তাকে কাম হয় আবি আপোনালোকৰ চাওক স্পেচিয়েল অভাৱ গাড়ী সেল বেছি কিন্তু আফটাৰ সেল সাৰ্ভিচ নাই খুব দুখৰ কথা এ ফিউ মোমেন্টস লেটাৰ আৰে চাওক বাটা হল ফাটা ফাটা মৰজি বাটাই আপনারও বাটা না দুইবার হলে এই কয়বার যে আথা দিলো দেখিলে এটা চাও আমার ভারতের নামি দামি যে ব্র্যান্ড হয়ে গেছে সেই উপর আমি ভরসা করবই নো আর চলো ভাই মুসি কোট আছে অল্প বিচার আইছো হ্যাঁ ইয়াকে বলে যেটা দিন বেয়া হয় সারি ফল পর বেয়া হয় আর যেটা ভাল দিন হয় তেতে হান কুকুরেও ময়দানে না ভাই কিবা মাতিছে দেখো Sata, জুতা সেলুয়া মুসি নলে সাইকেল জল পেলায় নতুনই কিনিব লাগিব যদি পোয়া না যায় এই পাটৰ একো হানছ থবি মই সিলা পৰিছো কাৰণ ভৰকা তো নাই নামে কাপি নহয় বাটা মানে তো এটা প্ৰুভ হৈ গল ফাটা বুলি আৰু এটা কথা কি জানে নে জেনেকে মোৰ সাইকেল জল মেনুৱালি সিলাই চলিব পাৰিছিল হৈ গল গাড়ীখন যদি মেনুৱালি কিবাৰে পুৰ কৰা হলে কিমান বঢ়িয়া হলে তে যিমানে অটোমেটিক ল'ব সফিষ্টিকেট ল'ব খুজিব নহয় অলপ চিন্তনীয় কথা আছে ভাৰতীয় কোম্পানীৰ ওপৰত মোৰ এতিয়া বহুখিনি ভৰসা হেৰাই গ'ল নতুনকৈ বনোৱা এই ধৰণৰ ফিচাৰ থকা গাড়ীবল কিন্তু ল'বৰ কাৰণে বহুতে এতিয়া চিন্তা কৰিব মোৰ এয়া মোৰ নিজা মন্তব্য আৰু এই ধৰণৰ ফিচাৰ থকা গাড়ীবোৰ লওঁতে নিশ্চয় বহুতে সাৱধান হ'ব ফাইনেলি সন্মান সহকাৰে চলিব পৰা নিচিনা হৈ গ'ল গাড়ীখনটো নিব পৰা নহ'বগৈ কিন্তু এটা বস্তু ভাল লাগিছে কি স্যান্ডেল যতটা অন্তত চিলাই লৈ যাব পাৰিলোঁ সেইখিনি এটা কাম হৈ গ'ল কি ক'ব আৰু দুখৰ মাজত অকণমান হাঁহিবলৈ চেষ্টা কৰিছোঁ নতুন গাড়ীটো এইবিলাক আমি ডাইৰেক্ট কাম নকৰোঁ গাড়ীটো অহাৰ পিছত আমি মহেন্দ্ৰা কোম্পানীত যোনটো আমাৰ মানে ট্ৰেক লাইনাৰ থাকে ট্ৰেক লাইনাৰৰ লগত কোঅৰ্ডিনেট কৰা হয় কোঅৰ্ডিনেট কৰাৰ পিছত তাৰে পৰা যোনটো ইনষ্ট্ৰাকশ্যন দিয়ে সেই ইনষ্ট্ৰাকশ্যন মতে আমাৰ কামবিলাক কৰা হয় তাৰমানে কি এইবিলাক নতুন গাড়ী না নতুন গাড়ীত আমি ফটককৈ নিজৰ পৰা একো কৰিব নোৱাৰোঁ একো কৰিব নোৱাৰা আছিলে আপোনালোকৰ এক্সপাৰ্টাইজ নাই বা ট্ৰেইনিং ট্ৰেইনাৰ ভাল হোৱা নাই তেওঁলোকে আহি পেলাই কৰি দিব লাগিছিল যোনটো ল'ৰা কৰি আছে ইয়ে ইঞ্জিনিয়াৰ হয় আৰু ইয়ে মহেন্দ্ৰ কোঅৰ্ডিনেটৰ থাকে ই কোঅৰ্ডিনেটৰ থাকে
ইমান দিনে মই এজিএমৰ ওচৰত যোৱা নাছিলো, এজিএমত তাত যোৱা হল। এজিএমে খুব ৰেছপঞ্চ সহকাৰে আমাক লৈ গ'ল ছাৰ্ভিচ মেনেজাৰৰ ওচৰত। ছাৰ্ভিচ মেনেজাৰৰ লগত যিখিনি কথক কথন হ'ল, আপোনালোকে সেইটো যি কি হওক নহওক এটা পদ্ধতিত মই দেখুৱালোঁ। নিশ্চয় আপোনালোকে দেখিলে টাইমৰ কথা সুধিলোঁ, মানে কিমান দিন লাগিব। তেওঁলোকে যিটো কৈছে টাইম টেকিং ইছ্যু বুলি কৈছে, গতিকে কিমান দিন লাগিব তেওঁলোকে হয়তো ক'ব পাৰে এমাহ লাগিব, দুমাহ লাগিব, কিন্তু তেওঁলোকে মাত্ৰ দুদিনৰ কথা কৈছে। তেওঁক কেনেকৈ ঘপককৈ দুদিনৰ কথা ক'ব পাৰিলে? কাৰণ মই যেতিয়া আহিছোঁ তেওঁলোকৰ ইঞ্জিনিয়াৰে কৈ আছে এইটো টাইম টেকিং ইছ্যু বুলি কৈছে। তেওঁ কৈছিলে দুদিনমান লাগিব, তাৰমানে বস্তুটো ইমান এটা ক্ৰিটিকেল নহয়, হ'বও পাৰে, সেইখিনি মই ক'ব নোৱাৰোঁ। বা তেওঁলোকে প্ৰায় যিটো বেমাৰ আছিলে সেইটো ধৰিব পাৰিছে, হয়তো ইচ্ছাকৃতভাৱে তেওঁলোকে পলম কৰি আছে, ভাবিবলৈ নিশ্চয় বাধ্য হ'ম। যি কি হওক নহওক এটা কথাই ভাল লাগিল, ভাইটিৰ গাড়ীখন ভাল হৈ গ'ল। যিহেতু ৱাৰেণ্টি পিৰিয়ডত আছিলে কাৰণে এচিৰ কিবা এটা প্ৰব্লেম আছিলে, মটৰ জাতীয় বস্তু, সেইখিনি সলনি কৰি দিলে। দুঘণ্টা লাগিল, আমি এতিয়া উভতিছোঁ। আৰু ইয়াৰ পিছত এই দুদিন পিছত যদি গাড়ীখন মোক ডেলিভাৰী নিদিয়ে, নিশ্চয়কৈ মই আকৌ মোৰ গাড়ীখনৰ বিষয়ে ভিডিঅ' বনাম। কাৰণ বহুতে কমেণ্ট ছেকশ্যনত জনাই আছে যে গাড়ীখনৰ আপডেট লাগে বুলি। যিহেতু আপোনালোক মোৰে ফেমিলি হয়, নিশ্চয় আপডেট দিম। গাড়ীখন যদি ভাল হয়, ভাল হয় চলাৰ পিছত যদি কোনো প্ৰব্লেম নাই, তাৰ আপডেটো দিম। মহিন্দ্ৰা যাতে ভাল ছাৰ্ভিচ দিয়ে তাকে কামনা কৰি ভিডিঅ'টো শেষ কৰিছোঁ। আৰু যদি মোৰ এই চেনেলত আপোনালোক নতুনকৈ আহিছে, নিশ্চয় ছাবস্ক্ৰাইবটো কৰি যাব। আৰু বহুতে ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব নকৰে, ছাবস্ক্ৰাইব কৰিব। আৰু বেল আইকন আছে, বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। পুনৰ নতুন ভিডিঅ' লগ পৰে আৰু আপোনালোকৰ সুস্বাস্থ্য কামনা কৰিলোঁ। টিল দেন, টেক কেয়াৰ, বাই বাই।